প্ৰশ্ন, দুপৰীয়া সূৰ্যৰ ৰং বগা দেখি কিয়? উত্তৰ, কোনো বস্তুৰ পৰা যি ৰঙৰ পোহৰ আহি আমাৰ চকুত পৰেহি বস্তুটো আমি তেনে ৰঙৰেই দেখা পাওঁ। দুপৰীয়া মূৰৰ ওপৰত থকা সূৰ্যৰ পোহৰ তুলনামূলকভাৱে কম দূৰত্ব অতিক্ৰম কৰি আমাৰ চকুত পৰেহি, ফলত নীলা আৰু বেঙুনীয়া ৰঙৰ ৰশ্মিবোৰ কিঞ্চিতহে বিক্ষিপ্ত হয়। এনে অৱস্থাত প্ৰায় সকলো ৰঙৰ পোহৰেই আমাৰ চকুত পৰেহি বাবে এনে সময়ত সূৰ্যটো বগা দেখি। এতিয়া আমি কোনো বস্তু দেখাৰ ক্ষেত্ৰত আগতে এটা ভিডিঅ'ত উল্লেখ কৰা আছিলে যে আমি কোনো বস্তু সেই ৰঙৰে দেখোঁ যি ৰঙৰ পোহৰ আহি বস্তুটোৰ পৰা আমাৰ চকুত পৰেহি। কোনো বস্তু আমি ৰঙা দেখিম যদি বস্তুটোত যি পোহৰ পৰিছিল তাৰে ৰঙা ৰঙৰ পোহৰখিনি যদি মোৰ চকুত পৰেহি। ৰাতিপুৱা সূৰ্যটো বহু দূৰত থাকে আমাৰ পৰা, দিগন্তৰ ওচৰত থাকে, আবেলিও আমাৰ পৰা বহু দূৰত দিগন্তৰ ওচৰত থাকে। তেনে অৱস্থাত বেলিৰ পৰা যিখিনি পোহৰ আহে বেছি তৰংগ দৈৰ্ঘ্যৰ ৰঙা পোহৰখিনিহে আমাৰ চকুত পৰেহি, ৰঙা ৰঙৰ পোহৰখিনি, ফলত আমি বেলিটো ৰঙা দেখোঁ। তাৰ বাদে নীলা বেঙুনীয়া আদি যিবিলাক কম তৰংগ দৈৰ্ঘ্যৰ পোহৰ সেইবিলাক বায়ুমণ্ডলৰ বিভিন্ন কণিকাবিলাকত সেইবিলাক বিক্ষিপ্ত হৈ চেদেলি বেদেলি হৈ যায় বা আমাৰ চকুত আহি নপৰেহি। কিন্তু দুপৰীয়া পৰত বেলিটো আমাৰ ওচৰতে থাকে, মূৰৰ ওপৰতে থাকে, ফলত এই নীলা আৰু বেঙুনীয়া ৰঙৰ পোহৰবিলাকৰ বেছি বিক্ষিপ্ত নহয়, কিঞ্চিতহে বিক্ষিপ্ত হয়। এনে অৱস্থাত কি হয়, সকলো ৰঙৰেই পোহৰ আহি আমাৰ চকুত পৰেহি। আৰু যদি পোহৰৰ সকলো ৰঙেই আহে, সকলো ৰঙৰ সমষ্টি বগা, গতিকে সূৰ্যটো আমি বগা দেখোঁ। ধন্যবাদ।